হেল্ল' ফ্ৰেণ্ডছ, সকলোকে ঈদৰ শুভেচ্ছা জনালোঁ। আৰু আজি বনাবলৈ গৈ আছে এটা সৰু মিনি ব্লগ ঈদৰ দিনৰ ওপৰত আৰু মোৰ কাপোৰ কানি কালেকশ্যনৰ ওপৰত। তো এইযোৰ জোতা কিনিছোঁ চেফ্ৰন কোম্পানীৰ, আৰু লগতে এইটো মোৰ পেণ্ট আজি কিনি পিন্ধিবলৈ আনিছোঁ, আৰু লগতে এইটো শ্বাৰ্ট। চ' সকলোবোৰ কয়লা কম্বিনেশ্যন কৰি কিনে মই লৈছোঁ, আৰু এতিয়া আপোনালোকক অকণমান পিন্ধি দেখুৱাই আছোঁ নেকি। আৰু এইটো মোৰ হ'ল হোম টাৱাৰ, মানে মোৰ ঘৰটো। তো আগলৈ চাই থাকক মোৰ ঘৰ, লগতে আৰু এইযোৰ জোতা পিন্ধি মই সকলোবোৰ দেখুৱালোঁ আপোনালোকক। তো কেনেকুৱা লাগিছে সকলো কমেণ্ট কৰি জনাব, লগতে অকণমান ফটোগ্ৰাফিও কৰিলোঁ, অলপ ফটো চটো উঠিলোঁ অলপমান নেকি। আৰু তাৰপিছত আমাৰ জ্যোৎস্না বাইদেউৰ ঘৰত ভাত খাবলৈ মাতিছে মোক, চাৰিটোমান খাই লওঁ। আৰু এইটো জ্যোৎস্না বাইদেউৰ কিটচেন ৰুম, তো ঘৰটো বঢ়িয়াকৈ সজাই পৰাই তুলিছে। আৰু আহি গ'ল মোৰ আগত ভাতৰ কাঁহী, লগতে আমাৰ গৰু মাংস, আৰু দুইখিনি মিক্স কৰি লৈ পূৰা ভৰাই দিওঁ এতিয়া মুখখনত, আৰু খাই দি পূৰা পেটটো পূজা কৰি লওঁ, লৈ পেলাই অলপমান তাৰমানে ফুৰিবলৈ যাওঁ। তো এইখিনিলৈকে যদি চাই আছে মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু আগলৈ যদি এনেকুৱা আমি নিউ ব্লগ লাগে তেতিয়াহ'লে কমেণ্ট কৰি জনাব।